তই এটা মুছলিমৰ পৰা নাচি কৰিছ গৈ তই মুছলমানৰ পৰা নাচি কৰিছ তই ভাল নালাগে তই ইছলাম ধৰ্মৰ ভাল নালাগে আৰু এশটা যদি এনেকুৱা নাষ্টিক হৈ ওলাই যায় মুছলমানক তোৰ দৰে নাষ্টিক বনাব পাৰিছিলি পৰা নাই অন্তত তোৰ মা দেউতাককো বনাব পৰা নাই তোৰ দেউতাৰৰ গাখীৰ কোনোবাই লয় নলয় তোৰ তোৰ ব্যক্তিগত কথা মানুহৰ ভাল লাগিলে গাখীৰত পানী মিলোৱা আছে চাগে তোৰ বাপেৰৰ গাখীৰত তোৰ বাপেকৰ গাখীৰত নাস্তিকৰ গোন্ধ আছে চাগে মানুহে নলব পাৰে মানুহৰ সন্দেহ সোমাইছে তোৰ মা তোৰ দেউতাই তোক পোহপাল দিছে আজি কেইবছৰৰ পৰা তোৰ যদি তোৰ মাক দেউতাই যদি তোৰ ওপৰত শাসন কৰিলেহেঁতেন তে তই আজি দুই তিনিদিন আগত ক'লি যে মই গাঁও এৰি গুচি গৈছোঁ মুছলিম সমাজৰ পৰা তেতিয়াহ'লে তই তোৰ মাকৰ ফেমিলিৰ লগত কেলৈ তই আজি ভিডিঅ' কৰি আছ কেলৈ তই আজি ভিডিঅ' বনাই আছ তই দূৰত গৈ পেলাই ভিডিঅ' কেলে বনোৱা নাই বোলে মই খবৰ লৈছিলোঁ এতিয়া মোৰ মা দেউতাকৰ কাৰণে মা দেউতাকে কেইটা গাখীৰ বিক্ৰী কৰিব পৰা নাই মাছ বিক্ৰী কৰিব পৰা নাই তই ঘৰত থকাৰ পিছত কোনে ল'ব ভাইদে চা এটা কথা চা তই খালী মুছলমানক যে সমাজৰ মাজত যে লজ্জিত কৰি আছ কমেণ্টসমূহ যে পঢ়ি আছ বেলেগ বেলেগ ধৰ্মৰ মানুহবিলাকে যে মুছলমানক লৈ ঠাট্টা নিন্দা কৰি যে কমেণ্ট কৰি আছে তেওঁলোকেও জানে যে নিজ জাত নিজ জাতক হিন্দু ধৰ্মৰ মানুহে ঘৃণা কৰে বে তই এতিয়া নিজ জাততকৈ নিকৃষ্ট তই বৰ্তমান তোৰ মা দেউতাকৰ জাততকৈ বহু তলত এটা কথা চূদ্ৰ বুলি এটা জাত আছে নহয় হিন্দু ধৰ্মৰ মাজত চুদ্ৰক দলিত বুলি জাত এটা আছে নহয় সেই দলিত জাতৰ মহিলাসকলক কিছুমানক পুণ্ডিতসকলে দাসীৰূপে ব্যৱহাৰ কৰে আজিও আছে এই প্ৰথাটো চাউথ ইণ্ডিয়াত চাইগৈ নিজ জাতৰ পৰা মানুহে নাখায় গতিকে তই নিজ জাত তোৰ মা দেউতাই এতিয়া তোৰ হাতৰ খোৱা তোৰ হাতৰ লগত থকা মেলা কৰি আছে গতিকে তোৰ সমাজে নাখায় সেইটো তোৰ সমাজৰ কথা তোৰ ব্যক্তিগত সমাজক তই যি ক ক তই বঙাইগাঁও নকৰ হয় তোৰ নিজৰ সমাজক গালি পাৰ তই কিয় কৈ আছ যে মুছলমানক মুছলমান এইটো মুছলমানৰ আদৰ্শ এইটো মুছলমান সেইটো মুছলমান মুছলমানবিলাক বোলে গণতান্ত্ৰিক এইখন দেশৰ মই ইমান জনোৱাৰ পিছতো এবাৰ সেই গণতান্ত্ৰিক মুছলমানে মোৰ গাঁৱৰ মানুহক বুজাব নোৱাৰিলে ইছলাম ক'ত আছে তোক মুছলমানৰ ওপৰত কথা কোৱাৰ অধিকাৰ কোনে দিছে কোন মাইকেলাল আছে বে বাৰ বাৰ এনেকুৱা তই যেনেকুৱা কথা কৈ আছ নহয় তই এতিয়া মুছলিমৰ পৰা না্তি কৰিছ গৈ তই মুছলমানৰ পৰা নাস্তি কৰিছ তই ভাল নালাগে তই ইছলাম ধৰ্ম ভাল নালাগে কিয় আকৌ কবি পাকিস্তান নেকি পাকিস্তান বুলি কৈছো মই খবৰ কৈছোঁ এতিয়া ভাৰতবৰ্ষত মাটিত এয়া পাকিস্তানৰ শাক তই আকৌ টেঙা টেঙাকে কলি মুছলমান সমাজে মোক ভয় কৰি আছে কিজানি মই এইটো কৰি দিম তই আগৰ ভিডিঅ'টোত কৈছে কি তাৰ লাইভ ভিডিঅ'টোত কৈছে সি কৈ আছে মোক এনেকুৱা হেঁচা দিছে মোক এনেকুৱা ভয় খাই আছে নেকি ইয়াক যদি ঠিক নকৰো বা ইছলামত নানো তেতিয়াহ'লে নেকি ইছলামৰ ক্ষতি হৈ যাব হয় তই আজিলৈকে এটা নাষ্টিক বনাব পাৰিছিলি তই এটা মুছলমানক তোৰ দৰে নাস্তিক বনাব পাৰিছিলি পৰা নাই অন্ততঃ তোৰ মা দেউতাককো বনাব পৰা নাই যে মুছলমানক লৈ কথা কৈ আছে ডাঙৰ ডাঙৰকে সমাজৰ মাজত নিন্দা ঠাট্টাত মস্কৰা কৰাই আছ মানুহে হাঁহি আছে তোৰ মা দেউতা অপৰাধী হয় মই ক'ম তোৰ মা দেউতাই তোৰ ওপৰত শাসন কৰিব লাগিছিল তই কোনটো সাংবিধানৰ কোনটো অধীনত পাইছ তই কুৰাণ শ্বৰীফৰ ওপৰত কথা কবি ইমান দিন মনে মনে আছিলোঁ তোক এতিয়া কিন্তু খাবাৰ সময় আহিছে তই খাবি ক'ৰবাত কিন্তু তই নিজে ভয়তঃ মানুহৰ মাজত নাযাওঁ তোৰ গাখীৰ তোৰ ব্যক্তিগত কথা তই মুছলমান সমাজক লৈ কথা নকবি নেক্সট টাইম কিন্তু বাৰম্বাৰ মই তোৰ সমাজৰ সকলো ৰাইজক আকৌ অনুৰোধ কৰিছোঁ আগৰ ভিডিঅ'টোত অনুৰোধ কৰিছোঁ যে তোৰ মা দেউতাক কোনেও যাতে হাৰাশাস্তি নিদিয়ক তোৰ পৰিয়ালক কোনেও যাতে হাৰাশাস্তি নিদিয়ক তোৰ কাৰণে তোৰ মা দেউতাক লঞ্চিত হৈ আছে কাৰণটো কি তই হলি অমানু তই যদি সত্য সন্তান হৰিহেঁতেন তোৰ কাৰণে আজি তোৰ দেউতাই হুক হুকাই নে কান্দিলেহেঁতেন তই কিমান অমানু কিমান অৱদ্ৰ তই চালা তই আঁতৰি যাগে তই ভিডিঅ'ত কৈছিলে আঁতৰি যাবা গুচি যা